আমাকে চাই আছো অনলাইন হেজ 24। তো ফাইনালি আসাম ডাইরেক্ট রিক্রুটমেন্টৰ যিসমূহ আমাৰ গ্ৰেড 3 পোষ্ট আছিলে তাৰ এডমিট কাৰ্ড প্ৰকাশ পাইছে আৰু আপোনালোকে কেনেকৈ ডাউনলোড কৰিব সেইটো আপোনালোকক দেখাই আছো। তো অলৰেডি মই ভিডিঅ'ত দিয়া হৈছিলে সেই একে প্ৰচেছ হ'ব, তথাপি আপোনালোকক মই দেখাই আছো কেনেকৈ ডাউনলোড কৰিব। তো ডাউনলোড কৰাৰ কাৰণে কি কৰিব, আপোনালোকে এইটো ভিডিঅ' ডেছক্ৰিপশ্যনৰ লিংক দিয়া হৈছে তাতে আপোনালোকে ক্লিক কৰিব। তো তাতে ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এনেকৈ আহিব, আপুনি স্ক্ৰল ডাউন কৰিব একেবাৰে তলত আহিব একেবাৰে। তো এটা অহাৰ পিছত এতিয়া আপুনি দেখা পাইছে ইম্পৰ্টেণ্ট লিংকছ অফ আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট। তো এতিয়া আপোনালোকে দেখা পাই আছে ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এডমিট কাৰ্ড গ্ৰেড 3, জাষ্ট আপুনি ক্লিক হিয়াৰ এটা অপশ্যন দেখা পাইছে তাতে ক্লিক কৰিব। তো তাতে ক্লিক কৰি দিয়াৰ পিছত অকণমান টাইম ল'ব পাৰে। তো এতিয়া আপুনি দেখা পাই আছে তো আপোনাৰ সন্মুখত এনেকৈ কোৱা আহিব ষ্টেট লেভেল কমিশ্যনছ অৰ্থাৎ আপোনালোকৰ এছ আৰ চি যিটো আপোনালোকৰ অফিচিয়েল পৰ্টেল আছে তাতে আপোনালোকক লৈ আহিব। তো এতিয়া আপোনালোকে এডমিট কাৰ্ডটো ডাউনলোড কৰাৰ কাৰণে জাষ্ট আপোনালোকে লগ ইন কৰিব লাগিব, ঠিক আছে। তো লগ ইন কৰাৰ কাৰণে আপোনালোকে ওপৰত দেখা পাই আছে যিটো মেনু বাৰ আছে তাতে আপোনালোকে দেখা পাই আছে লগ ইন বুলি এটা অপশ্যন দেখা পাইছে তাতে ক্লিক কৰিব। তো তাতে ক্লিক কৰি দিয়াৰ পিছত অকণমান ৱেইট কৰিব। তো এতিয়া আপুনি দেখা পাই আছে এতিয়া লগ ইন কৰাৰ কাৰণে আপোনালোকে যিটো আপোনালোকৰ এপ্লিকেশ্যনছ নাম্বাৰ আৰু আপোনালোকৰ পাছৱৰ্ড, ঠিক আছে। তো এপ্লিকেশ্যনছ নাম্বাৰটো হৈছে যেতিয়া আপোনালোকে এপ্লিকেশ্যন ছাবমিট কৰিছিলে তেতিয়া আপোনালোকে এটা এপ্লিকেশ্যনছ নাম্বাৰ পাইছিলে আৰু আপোনালোকে এটা পাছৱৰ্ড দিবলগীয়া হৈছিলে। যেতিয়া আপোনালোকে এপ্লিকেশ্যন ছাবমিট কৰিছে তেতিয়া আপোনালোকে এটা পাছৱৰ্ড দিবলগীয়া হৈছে। তো হয়তো বা পাছৱৰ্ডটো বহুতৰে মনত নাথাকিবও পাৰে। তো তাৰ কাৰণে এটা অপশ্যন দিয়া আছে আপোনালোকে দেখা পাই আছে ফৰগেট পাছৱৰ্ড, আপুনি এতে ক্লিক কৰিব। তো এতে ক্লিক কৰি দিয়াৰ পিছত এতিয়া আপুনি দেখা পাইছে মোবাইল নাম্বাৰ আৰু আপোনালোকৰ ডেট অফ বাৰ্থ আপোনালোকে এণ্টাৰ কৰি দিয়াৰ পিছত জাষ্ট আপোনালোকে ছাবমিট বাটনটোত ক্লিক কৰিব। আপোনাৰ মোবাইলত এপ্লিকেশ্যনছ নাম্বাৰ আৰু আপোনালোকৰ পাছৱৰ্ড, চ' দুয়োটাই কিন্তু চেণ্ড কৰি দিয়া হ'ব, ঠিক আছে। তো এতিয়া লগ ইন কৰাৰ কাৰণে কি জাষ্ট লগ ইন ক্লিক কৰিব। তো লগ ইন ক্লিক কৰি দিয়াৰ পিছত এতিয়া আপোনালোকে দেখা পাইছে এপ্লিকেশ্যনছ নাম্বাৰ আৰু পাছৱৰ্ড। তো দিয়াৰ পিছত আপোনালোকে লগ ইন কৰিব। লগ ইন কৰি দিয়াৰ পিছত ছেম একে থাকিব, একো চেঞ্জ নাথাকে। জাষ্ট আপোনালোকৰ সন্মুখত যিটো মেনু বাৰ আছে তাতে এটা এডমিট কাৰ্ড বুলি অপশ্যন দিয়া থাকিব, তাতে ক্লিক কৰিব। জাষ্ট আপোনালোকৰ ক্লিক কৰাৰ লগে লগে আপোনাৰ এডমিট কাৰ্ডটো ডাউনলোড হৈ যাব, ঠিক আছে। একেবাৰে চিম্পল হয়। চ' এইটোৱে আছিলে প্ৰচেছ। আই হোপ আপোনালোকে ভিডিঅ'টো ভাল পালে। যিটো ভিডিঅ'টো ভাল লাগে লাইক কৰিব, চেনেল ছাবস্ক্ৰাইব কৰি ৰাখিব। এনেকুৱা ধৰণৰ ভিডিঅ' পাবে পোৱাৰ বাবে ৰাখিছোঁ কাৰণে পায়।